হেল্ল' এভি ওৱান নমস্কাৰ আজি ৰৈ যোৱা ৰুটি দুখনেৰে মই এটা নুডলছৰ ৰেচিপি বনাই দেখাম আপোনালোকক যদি ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকে তেনেহ'লে আপোনালোকে গম পাব দুখন ৰুটিয়ে মই কেনেকৈ নুডলছ বনাম নুডলছ বনাবলৈ মোক লাগিব এটা গাজৰ মই কাটি লৈছোঁ সৰু সৰুকৈ আৰু এটা পিঁয়াজ পিঁয়াজ আৰু গাজৰ আৰু বন্ধাকবি এইবিলাক আপোনালোকে জোখ অনুযায়ী লৈ ল'ব মই কিন্তু অলপ অলপ লৈছোঁ লগত লাগিব মোক এপেকেট মেগী মচালা বাছ এইকেইটা বস্তুৱেদি মই এটা চিম্পুল ধৰণেৰে এটা নুডলছ ৰেচিপি বনাম বুলি ভাবিছোঁ তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ এই দুখন ৰুটি মোৰ কিন্তু ৰাতিপুৱাই আছিল আৰু আছিলে কিন্তু সেইকেইখন মই দি দিলোঁ খাবলৈ আৰু চাহ খাবলৈ এতিয়া দি দিলোঁ দুখন বাকী থাকিলে এইকেইখনে মই এতিয়া নুডলছ বনাম এনেকৈ ফইল কৰিব লাগিব মেৰুৱাই ল'ব লাগিব এনেকৈ মেৰুৱাই পেলাই চাব ৰাউণ্ডটো যাতে এনেকুৱা চেফ হৈ থাকে এনেকুৱা চেফ হ'লে কাটিবলৈ ভাল হ'ব মানে এখন চোকা চাকু লাগে মোৰ ওচৰত কিন্তু ইমান চোকা চাকু নাই বাৰু তথাপিও কাটিবলৈ মই চেষ্টা কৰিম তেনেকৈ কটাৰী মানে অলপমান গাৰ জোৰ দি পেলাই মানে কাটিবলৈ চেষ্টা কৰিলোঁ এনেকৈ আপোনালোকে কিন্তু চোকা নেল ল'লে বেছি ভাল হয় সেয়াই আৰু এতিয়া মই এনেকৈ কাটি ল'ম কিন্তু মোৰ কেৰাহী গৰম হৈ গ'ল ইয়াত মই ৰিফাইন অইল ব্যৱহাৰ কৰিলোঁ এতিয়া মই ইয়াতে পিঁয়াজ দি দিম পিঁয়াজ কেফুটা কিন্তু মই অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ ডাঙৰ ডাঙৰকৈ কিয়নো কাটিছোঁ নুডলছত মানে অলপমান পিঁয়াজ ডাঙৰ হ'লেহে ভাল লাগে সেইবাবে অলপ ডাঙৰ কৰিলোঁ এতিয়া মই ইয়াতে গাজৰবিলাক দি দিম গাজৰবিলাকো মানে আপোনালোকে মিডিয়াম চাইজৰে কাটি ল'ব মোৰ অলপ বেছি ডাঙৰ হৈছে বাৰু মই অলপ মিডিয়াম চাইজৰ কাটিবলৈ সময় নহ'ল সেইবাবে এনেকৈ কাটিলেও আপোনালোকে মিডিয়াম চাইজ কৰি ল'ব তাৰপাছত মই ইয়াত লগালগ বন্ধাকবিবিলাকো দি দিম কাৰণ কবি আৰু এইবিলাক নুডলছত বেছি সিজি গ'লে ভাল নহয় সেইবাবে মই বন্ধাকবিটো লগালগ দি দিলেই মই ভাল বুলি ভাবিলোঁ সেইবাবে মই লগালগ এতিয়া আৰু বন্ধাকবিবিলাক মই ইয়াতে দি দিম দি দিয়াৰ পাছত আৰু জাষ্ট একো কাম নাই তাৰপাছত অকণমান দেৰি এনেকৈ লৰাই থাকিম যাতে ইয়াৰ কেঁচা ভাৱটো নাইকিয়া হৈ যায় আৰু সোনকালে মানে তাৰ পৰা যোনটো পানী ওলাই যায় সেই পানীটো শুকাই যায় এতিয়া মানে হেতাখনেৰে মই এনেকৈ লৰাই আছোঁ লৰাই থাকিবই লাগিব যিহেতু জ্বলি গ'লে বস্তুটো ভাল নহয় জ্বলি যাবও পাৰে জ্বলি গ'লে আকৌ নুডলছটো খাবলৈ বেয়া হয় সেইবাবে এনেকৈ মই মানে হেতাখনেৰে লৰাই আছোঁ যাতে অলপ সিজিও যায় আৰু মানে পানীটোও কমি যায় এতিয়া মই ইয়াতে নিমখ দি দিলোঁ নিমখ অলপ মই কম পৰিমাণে দিছোঁ পাত চব্জি আছে আৰু পিঁয়াজ আৰু গাজৰ আছে সেইবাবে অলপ কমকৈ দিছোঁ এতিয়া অলপ এনেকৈ লৰাই থাকিম লৰাই থকাৰ পিছত কালাৰটো অলপ চেঞ্জ হৈ আহিবলৈ ধৰিলে চেঞ্জ হ'ল আৰু কবিবিলাকৰ পাতবিলাকো মানে অলপমান সিজাৰ ধৰণে আৰু অলপ মানে সিজি যোৱা ধৰণৰ বৰণটো আহিলে তাতে মই এতিয়া মেগী মচলা এড কৰি দিলোঁ মেগী মচলাহে এড কৰিম এড কৰাৰ পাছত মই এই নুডলছৰ কাৰণে যোনবিলাক কাটি থৈছিলোঁ ৰুটি দুখন সেইকেইখন মই ইয়াতে এড কৰি দিলোঁ হালধি কিন্তু মই ব্যৱহাৰ কৰা নাই আপোনালোকৰ নিজৰ নিজৰ ইচ্ছা হয় হালধি আপোনালোকে ব্যৱহাৰ কৰিবও পাৰে নকৰিবও পাৰে মই কিন্তু ব্যৱহাৰ কৰা নাই মই এনেকৈয়ে ভাল পাওঁ এতিয়া দেখিলে নহয় কিমান সুন্দৰ হৈছে দেখিবলৈ কোনো নক'ব যে ৰুটিৰ পৰা বনোৱা বুলি ইমানেই সুন্দৰ এয়া মোৰ ফাইনেল লুকটো আপোনালোকক দেখাই দিলোঁ দেখিছে নহয় দেখিবলৈ কিমান সুন্দৰ হৈছে একেবাৰে কম সময়ৰ ভিতৰতে বনাব পাৰি আৰু কম বস্তুৱেদিও বনাব পাৰি আপোনালোকৰ নিজৰ ইচ্ছা অনুযায়ী মানে বনাব পাৰে কিছুমানে আলু দি পেলাইও বনাব পাৰে বনাব পাৰে মানে বনাইছে আৰু মই তেনেকৈও দেখিছোঁ আৰু খায়ো পাইছোঁ আলু দি পেলাইও খাইছোঁ আৰু কিছুমানে এনেকৈয়ো মানে মিক্স ভেজ দি পেলাইও বনাইছে বাৰু সেয়াই আৰু এনেকুৱা এটা সৰু সুৰা ভিডিঅ' আপোনালোকৰ আগত ৰেগুলাৰ এটা এটা লৈ আহিম বুলি মই ভাবোঁ কিন্তু সময় নাটনিত বনাবলৈ নোৱাৰোঁ যদি এই ভিডিঅ'টো আপোনালোকে যদি ভাল পাইছে তেনেহ'লে অলপ লাইক আৰু কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ আজিলৈ আহোঁ কাইলৈ আকৌ নতুন এটা ভিডিঅ' লৈ পেলাই আপোনালোকৰ ওচৰত আহিম আজিলৈ আহোঁ বাই বাই